নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোর্স 506 ৰ পৰা লোৱা গৈছে আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে বংশগতি আৰু পৰিবেশৰ ভূমিকা বা গুৰুত্ব আজি আমি পাঠদান কাৰ্যসূচীত বিশেষকৈ গুৰুত্ব দিম বংশগতি আৰু পৰিবেশৰ প্ৰভাৱৰ ফলত কেনেকৈ এটি শিশুৰ বিকাশ সাধন হ'ব এই বিষয়ে আজি বিতংভাৱে আলোচনা কৰা যাব এটা বংশগতি বুলি ক'লে আমাৰ মনলৈ কি ধাৰণা আহে বংশগতি বুলি ক'লে আমাৰ মনলৈ এটাই ধাৰণা আহে যে জন্মসূত্ৰে লাভ কৰা কিছুমান চৰিত্ৰ বা গুণ বা সাদৃশ্য বা বৈসাদৃশ্য এটা পৰিবেশ বুলি ক'লে আমি কি বুজো পৰিবেশ বুলি ক'লে আমি সাধাৰণতে এইটোৱেই বুজো যে আমাৰ বাসগৃহক অৰ্থাৎ আমাৰ বাসগৃহক কেন্দ্ৰ কৰি চাৰিওফালে বা চৌপাশে থকা বিভিন্ন প্ৰাকৃতিক আৰু অপ্ৰাকৃতিক সম্পদসমূহৰ সমষ্টিকে আমি পৰিবেশ বুলি সাধাৰণতে কওঁ এতিয়া পৰিবেশ আৰু বংশগতিয়ে কেনেকৈ এটি শিশুৰ বিকাশ সাধন কৰিব পাৰে সেই বিষয়ে আজিৰ পাঠদান কাৰ্যসূচীটোত আলোচনা কৰা যাওক এতিয়া বংশগতি মানে কি বংশগতি হৈছে এজন ব্যক্তিৰ আয়ত্তত থকা এক বিশেষ শক্তি বা গুণ ই মৃত্যুৰ পাছতো বংশানুক্ৰমে উত্তৰ পুৰুষলৈ গতি কৰে মাতৃগৰ্ভত জীৱই স্থিতি লাভ কৰাৰে পৰা বংশগতিৰ অস্তিত্ব অনুভৱ কৰা হয় বংশগতি হ'ল জীৱনৰ জৈৱিক অস্তিত্ব বহনকাৰী শক্তি যি ব্যক্তি বিশেষে পৃথক ধৰণৰ হয় এজন ব্যক্তিয়ে জন্মসূত্ৰে দেহ মানসিকভাৱে যিবোৰ গুণ দুখ ক্ষমতা লাভ কৰে সেইবোৰৰ লগত তেওঁৰ বংশগতিৰ প্ৰভাৱ জড়িত হৈ থাকে এতিয়া বংশগতি মানে হৈছে এটি বিশেষ শক্তি বা গুণ যি বংশানুক্ৰমে উত্তৰ পুৰুষলৈ গতি কৰে আৰু এই গুণ আমি জন্মসূত্ৰে লাভ কৰোঁ গতিকে এই গুণসমূহ যিহেতু আমি জন্মসূত্ৰে লাভ কৰোঁ এই গুণসমূহক সঠিক দিশত নিবৰ বাবে এটি উপযুক্ত পৰিৱেশৰ প্ৰয়োজন এই উপযুক্ত পৰিৱেশ নহ'লে বংশসূত্ৰে লাভ কৰা যিবোৰ প্ৰতিভা বা গুণ চৰিত্ৰ সেইবোৰ সঠিক দিশত আগুৱাই নিব পৰা নাযাব এতিয়া পৰিৱেশ মানে কি পৰিৱেশ হ'ল আমাৰ চাৰিওফালে আবৃত্ত হৈ থকা এটা বিশেষ অৱস্থা পৰিৱেশে আমাৰ সামাজিক বিকাশৰ উপৰিও শৈক্ষিক বিকাশত বিভিন্ন ধৰণে সহায় কৰে পৰিৱেশে আমাৰ চাৰিওফালে থকা সকলো প্ৰকাৰৰ আৱা হাৱাই আঁকোৱালি লয় আৰু এইবোৰে শিশুসকলৰ জীৱনত নানা ধৰণে প্ৰভাৱ পেলায় বাহিৰৰ আৱা হাৱাই আনকি স্কুলৰ ভিতৰৰ পৰিৱেশকো কিছু কিছু ক্ষেত্ৰত পৰিৱৰ্তিত কৰে গতিকে পৰিৱেশ মানে কি ইতিমধ্যে আমি কৈয়ে আহিছোঁ যে আমাৰ বাসগৃহক কেন্দ্ৰ কৰি আমাৰ চাৰিওফালে আবৃত্ত হৈ থকা এক অৱস্থা যি অৱস্থাত বা যি পৰিৱেশত আমি ডাঙৰ দীঘল হওঁ আৰু এই পৰিৱেশক সাঙুৰ এই পৰিৱেশক লৈয়ে এজন শিশুৰ বিকাশ সাধন বিশেষকৈ হয় কাৰণ তেওঁ জন্মসূত্ৰে কিছুমান গুণ বা চৰিত্ৰ পায় আৰু সেই গুণ বা চৰিত্ৰসমূহক আমি ভালকৈ নৰিছ কৰিব লগা হ'লে ভালকৈ আমি প্ৰতিপালন কৰিব লগা হ'লে এটা উপযুক্ত পৰিৱেশৰ প্ৰয়োজন আৰু সেই উপযুক্ত পৰিৱেশ কোনে দিব আমাৰ সমাজখনে দিব আৰু সমাজৰ এটা মুখ্য স্বৰূপ হৈছে সমাজৰ একেটা মুখ্য স্বৰূপ হৈছে বিদ্যালয়খন আৰু এই বিদ্যালয়খনতে এটি শিশুৰ সামাজিক নৈতিক ৰাজনৈতিক আদি বিভিন্ন দিশবোৰ গঢ় লৈ উঠে গতিকে এটি শিশুৱে বংশানুক্ৰমে লাভ কৰা গুণবোৰ বা চৰিত্ৰবোৰক কেনেকৈ উপযুক্ত পৰিৱেশৰ মাধ্যমেৰে এজন শিক্ষকে শিশুৰ বিকাশ সাধনত সহায় কৰিব সেই বিষয়ে আজিৰ পাঠদান কাৰ্যসূচীটোত আলোচনা কৰা যাব গতিকে আমি ইতিমধ্যে গম পালোঁ যে পৰিৱেশ আৰু বংশগতি মানে কি বংশগতি হৈছে বংশানুক্ৰমে লাভ কৰা কিছুমান চৰিত্ৰ বা গুণ আৰু পৰিৱেশ হৈছে সেই গুণসমূহক আঁকোৱালি ল'বলৈ বা সেই গুণসমূহ প্ৰতিপালন কৰিবলৈ সেই গুণসমূহক বিকশিত কৰিবলৈ গঢ়ি উঠা এক অৱস্থা আৰু এই পৰিৱেশ উপযুক্ত প্ৰকাৰৰ হ'লেহে এটি শিশুৰ প্ৰকৃততে বা যথাৰ্থে শিশুৰ বিকাশ সাধন হ'ব ব্যক্তিৰ ওপৰত বংশগতি আৰু পৰিৱেশৰ প্ৰভাৱ ব্যক্তিৰ বিকাশত বংশগতি আৰু পৰিৱেশ দুয়োটাৰে নিজস্ব প্ৰভাৱ পৰে বংশগতি সম্পৰ্কীয় অধ্যয়নৰ লগত জড়িত মনোবিজ্ঞানীসকলৰ মতে মানুহৰ অন্তৰ্নিহিত গুণসমূহৰ বিকাশৰ বাবে বংশগতিকেই একমাত্ৰ প্ৰয়োজনীয় অৱস্থা বুলি গণ্য কৰে
আৰু পৰিবেশৰ প্ৰভাৱক অস্বীকাৰ কৰিবলৈ প্ৰয়াস কৰে। ঠিক সেইদৰে পৰিবেশৰ অধ্যয়নৰ লগত জড়িত বিশেষজ্ঞসকলে ক'বলৈ বিচাৰে যে মানুহে জন্মৰ সময়ত দেহটোৰ বাহিৰে একো আনিব নোৱাৰে। মনুষ্যত্বৰ বিকাশৰ বাবে প্ৰয়োজনীয় সকলো সমল পৰিবেশৰ পৰাই লাভ কৰে। ব্যক্তিৰ বিকাশত বংশগতি আৰু পৰিবেশ দুয়োটাৰে নিজস্ব প্ৰভাৱ পৰে। ইতিমধ্যে কোৱা গৈছে যে বংশগতি মানে হৈছে বংশানুক্ৰমে পোৱা কিছুমান গুণ বা চৰিত্ৰ, আৰু সেই গুণ বা চৰিত্ৰসমূহক সঠিকভাৱে বিকশিত কৰিবলৈ আমাক এটা উপযুক্ত পৰিৱেশৰ প্ৰয়োজন। কিন্তু কিছু কিছু মনোবিজ্ঞানীয়ে ক'ব খোজে যে মানুহে জন্মৰ সময়ত কিছু কিছু বিশেষজ্ঞ বা মনোবিজ্ঞানীয়ে ক'ব খোজে যে বংশগতি একমাত্ৰ প্ৰয়োজনীয় অৱস্থা বুলি গণ্য কৰে বংশগতিক, আৰু পৰিৱেশৰ প্ৰভাৱ অস্বীকাৰ কৰিবলৈ বিচাৰে। কিন্তু আমি পৰিৱেশৰ প্ৰভাৱ অস্বীকাৰ কৰিব নোৱাৰোঁ, কিয়নো সদায় এটা উপযুক্ত পৰিৱেশতহে এটা শৈক্ষিক বাতাৱৰণ গঢ় লৈ উঠে। এটা উপযুক্ত পৰিৱেশ নহ'লে শৈক্ষিক বাতাৱৰণ কেতিয়াও গঢ় লৈ উঠিব নোৱাৰে। শিক্ষকজনকো এটা উপযুক্ত পৰিৱেশৰ প্ৰয়োজন তেওঁৰ পাঠদান কাৰ্যসূচী সুকলমে চলাই নিবৰ বাবে। আৰু ঠিক সেইদৰে শিশুসকলেও এটা মনোগ্ৰাহী শ্ৰেণীকোঠা যাতে শিক্ষকজনে সৃষ্টি কৰে সেইটো তেওঁলোকেও বিচাৰে, যাতে তেওঁলোকৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত এক গভীৰ সম্পৰ্ক গঢ় লৈ উঠে, আৰু যিটো সম্পৰ্কৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ পাঠদানৰ কাৰ্যসূচীসমূহ নিয়াৰিকৈ বুজিব পাৰে বা বুজাত অতি উজু হৈ পৰে। গতিকে আমি এই ক্ষেত্ৰত পৰিৱেশৰ ভূমিকা নুই কৰিব নোৱাৰোঁ। গতিকে বংশগতি আৰু পৰিৱেশ দুয়োটাৰে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। কিন্তু যদিও কিছু মনোবিজ্ঞানীয়ে ক'ব খোজে যে বংশগতিয়ে একমাত্ৰ প্ৰয়োজনীয় অৱস্থা, কিন্তু আমি পৰিৱেশক বংশগতিৰ লগত খাপ খুৱাই চলিলেহে এটি শিশুৰ সম্পূৰ্ণ বিকাশ সাধন হ'ব বুলি আমি ক'ব পাৰোঁ। গতিকে যেনেকৈ কিছুমান মনোবিজ্ঞানীয়ে পৰিৱেশৰ ভূমিকা নুই কৰিব বিচাৰিছে, ঠিক সেইদৰে পৰিৱেশ অধ্যয়নৰ লগত জড়িত বিশেষজ্ঞসকলে ক'ব বিচাৰে যে পৰিৱেশৰ অবিহনে এটি শিশুৰ বা এটি ছাত্ৰ বা ছাত্ৰীৰ কেতিয়াও সম্পূৰ্ণ বিকাশ সাধন হ'ব নোৱাৰে। কাৰণ এটি শিশুৱে জন্মত কেৱল তেওঁ দেহটোহে লৈ আহে, আৰু তেওঁ এখন সমাজত জন্মগ্ৰহণ কৰে, আৰু সমাজৰ লগত তেওঁ লাহে লাহে এদিন বা এখোজ দুখোজকৈ তেওঁ যেনেকৈ খোজকাঢ়িবলৈ শিকে, ঠিক সেইদৰে তেওঁ সমাজৰ লগত চলি লাহে লাহে ব্যৱহাৰ পাতি, ৰীতি নীতি, পৰম্পৰা ইত্যাদি সকলোবোৰ শিকিবলৈ লয়। গতিকে পৰিৱেশৰ ভূমিকা আমি বংশগতি আৰু পৰিৱেশৰ সম্পৰ্ক আমি নুই কেতিয়াও কৰিব নোৱাৰোঁ। বংশসূত্ৰে লাভ কৰা চৰিত্ৰ বা গুণসমূহ প্ৰতিপালন কৰিলেহে উপযুক্ত পৰিৱেশত এটি শিশুৰ বিকাশ সাধন হ'ব। ব্যক্তিত্ব বিকাশৰ বাবে প্ৰয়োজনীয় ভেটি নিৰ্মাণ কৰে বংশগতিয়ে। সেই ভেটিটোক ওখ পাশ আহল বাহল কৰাৰ দায়িত্ব বহন কৰে পৰিৱেশে। গতিকে এটি শিশুৰ ব্যক্তিত্ব গঠনত পৰিৱেশৰ ভূমিকা বিশেষ উল্লেখযোগ্য। শিক্ষকজনে তেওঁৰ উদাৰ দৃষ্টিভংগীৰে হওক বা তেওঁৰ নিজৰ চৰিত্ৰৰেই হওক বা তেওঁৰ নিজৰ কথা বতৰা কোৱা অংগী ভংগীৰে এটি শিশুৰ বিকাশ সাধনত বিশেষভাৱে প্ৰভাৱ পেলাব পাৰে। আৰু শিক্ষকজনে যেতিয়া এটা উপযুক্ত বা শৈক্ষিক বাতাৱৰণৰ সৃষ্টি কৰিব, তেতিয়া শিশুসকলে যিকোনো বিষয় আয়ত্ত কৰিবলৈ সহজ হ'ব, বা তেওঁ জন্মসূত্ৰে যিবোৰ সৃজনশীলতা গুণ হওক বা তেওঁ কিছুমান এনেকুৱা প্ৰতিভাশালী গুণ লাভ কৰি আহিছে জন্মসূত্ৰে যোনবোৰ তেওঁ বিকশিত কৰিবলৈ সুযোগ পোৱা নাই, কিন্তু শিক্ষকজনে যেতিয়া এটা উপযুক্ত পৰিৱেশৰ সৃষ্টি কৰিব শ্ৰেণীকোঠাটোত, আৰু তেওঁ প্ৰত্যেকজন শিশুৰ যেতিয়া প্ৰত্যেকজন শিশুৰ চৰিত্ৰবোৰ যেতিয়া তেওঁ অধ্যয়ন কৰি বুজিব যে এই শিশুসকলৰ ভিতৰত এনেকুৱা ধৰণৰ কিছুমান অন্তৰ্নিহিত গুণ বা চৰিত্ৰ লুকাই আছে, তেতিয়া শিক্ষকজনে সেইবোৰ চিনাক্তকৰণ কৰি উলিয়াই শিশুসকলৰ শৈক্ষিক বাতাৱৰণৰ প্ৰতি মনোগ্ৰাহী কৰাৰ লগতে তেওঁলোকৰ অন্তৰ্নিহিত সকলো শক্তি উদঙাই তুলিবলৈ সক্ষম হ'ব, আৰু যাৰ জৰিয়তে শিশুৰ সৰ্বাংগীন বিকাশ সাধন হ'বলৈ সক্ষম হ'ব। মাক দেউতাক উভয়ে বা তেওঁলোকৰ কোনোবা এজন অসাধাৰণ প্ৰতিভাসম্পন্ন হ'লে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে বংশগতভাৱে উক্ত প্ৰতিভাৰ অধিকাৰী হোৱাটো সম্ভৱ হ'ব পাৰে। অন্তৰ্নিহিত সেই প্ৰতিভাৰ বিকাশ আৰু প্ৰকাশৰ বাবে এটা উন্নত পৰিৱেশ লাগিবই। শিক্ষাত বংশগতি আৰু পৰিৱেশৰ প্ৰভাৱ। শিক্ষাৰ উদ্দেশ্য হ'ল ব্যক্তিৰ সকলো ধৰণৰ ক্ষমতাৰ বিকাশ সাধন কৰা। শিশুৰ জীৱনৰ বিকাশৰ বাবে পৰিৱেশ আৰু বংশগতি উভয়ৰে প্ৰভাৱ অতি প্ৰয়োজন।
গতিকে শিশু শিক্ষাৰ ক্ষেত্ৰত পৰিবেশ আৰু বংশগতিৰ কথা অস্বীকাৰ কৰিব নোৱাৰি। শিক্ষাৰ ক্ষেত্ৰত বংশগতিৰ কথা বিবেচনা কৰিবলৈ গ'লে আমি দেখিবলৈ পাওঁ যে শিক্ষা আৰু শিক্ষকৰ দায়িত্ব এই ক্ষেত্ৰত একেবাৰে নগণ্য। বিদ্যালয়লৈ শিশুসকল আহে জীৱনৰ উপযোগী প্ৰশিক্ষণ আৰু পাঠ গ্ৰহণ কৰাৰ বাবে। গতিকে শিক্ষাৰ প্ৰধান উদ্দেশ্য হৈছে শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰা, আৰু এই শিশুৰ সৰ্বাংগীন বিকাশৰ লগত জড়িত হৈ আছে সামাজিক, ৰাজনৈতিক, সাংস্কৃতিক, অৰ্থনৈতিক আদি বিভিন্ন দিশৰ উন্নতি সাধন। আৰু এই বিভিন্ন দিশবোৰ শিশুবোৰক কেনেকৈ বিকাশ সাধন কৰিব পাৰিব এজন শিক্ষকে, যেতিয়া শিক্ষকজনে শিশুৰ অন্তৰ্নিহিত গুণসমূহ চিনাক্তকৰণ কৰি উলিয়াব। অৰ্থাৎ শিক্ষাৰ উদ্দেশ্য সফল কৰিব লগা হ'লে শিক্ষকজনে সৰ্বপ্ৰথমে প্ৰত্যেকজন শিশুৰ ব্যক্তিগত চৰিত্ৰসমূহ জানিব লাগিব, বা তেওঁৰ ভিতৰত কেনেকুৱা ধৰণৰ গুণ বা চৰিত্ৰ লুকাই আছে সেই সকলোখিনি চিনাক্তকৰণ কৰি উলিয়াব পাৰিলেহে শিশুৰ সৰ্বাংগীন বিকাশ সাধন হ'ব পাৰে। আৰু তাৰ বাবে শিক্ষকজনে বংশগতি মানে কি এই সম্পৰ্কে সম্পূৰ্ণ জ্ঞান থকাটো উচিত, যে বংশগতি হৈছে জন্মসূত্ৰে আহৰণ কৰা কিছুমান গুণ। অকল সেইখিনি জানিলেই শিক্ষকজনে নহ'ব, ইয়াৰ উপৰিও শিক্ষকজনে জানিব লাগিব যে বংশগতি সূত্ৰে অৰ্জন কৰা বিভিন্ন গুণসমূহ কেনেকৈ এজন শিক্ষকে চিনাক্তকৰণ কৰি উলিয়াব পাৰিব, আৰু সেই গুণসমূহ কেনেকৈ এটা সঠিক দিশত আগুৱাই নিবলৈ তেওঁ সক্ষম হ'ব, সেই সকলোখিনি জ্ঞান এজন শিক্ষকৰ থাকিব লাগিব। তেতিয়াহে তেওঁ শিশুৰ বিভিন্ন ধৰণৰ ক্ষমতাৰ বিকাশ সাধন কৰিবলৈ সক্ষম হ'ব, আৰু তাৰ লগতে শিশুজনক বিভিন্ন পাঠ্যক্ৰমৰ প্ৰতি তেওঁ মনোগ্ৰাহী কৰিবলৈ পাৰিব। শিশুৰ জীৱনৰ বিকাশৰ বাবে পৰিবেশ আৰু বংশগতি উভয়ৰ অতি প্ৰয়োজন, কাৰণ শিশুৰ বংশগতিৰ যিবোৰ চৰিত্ৰ বা গুণ বংশ জন্মসূত্ৰে যিবোৰ তেওঁ লাভ কৰি আহিছে সেই সকলোখিনি শিক্ষকজনে তেওঁ শ্ৰেণীকোঠাৰ ভিতৰতে চিনাক্তকৰণ কৰি উলিয়াব লাগিব। গতিকে সেই শ্ৰেণীকোঠাটো তেওঁ কেনেকুৱা ধৰণৰ এটা উপযুক্ত পৰিৱেশৰ সৃষ্টি কৰিব লাগিব তেওঁ নিজে জানি লোৱাটো উচিত, কাৰণ শ্ৰেণীকোঠাত বিশৃংখলতাৰ সৃষ্টি হয়। শ্ৰেণীকোঠা এটাত প্ৰৱেশ কৰাৰ লগে লগে শিক্ষকজনৰ যদি উপযুক্ত পাঠ পৰিকল্পনা যুগুত নাথাকে তেতিয়াও তেওঁ বিভিন্ন সমস্যাৰ সন্মুখীন হয়, আৰু তাৰ লগতে তেওঁ যদি শিশুৰ মনোবিজ্ঞানৰ ওপৰত যথেষ্ট পৰিমাণে জ্ঞান নাথাকে, বা তেওঁ কেনেকৈ ক্লাছৰুম মেনেজমেণ্ট কৰিব লাগে সেই সম্পৰ্কেও যদি জ্ঞান নাথাকে, তেনেহ'লে তেওঁ যি বংশগতি মানে কি বা পৰিৱেশ আৰু বংশগতিৰ মাজৰ সম্পৰ্ক সেই সকলোখিনি বিষয়বস্তু বহুত দূৰতেই থাকিব। গতিকে সৰ্বপ্ৰথমে শিক্ষকজনে শিশুৰ মনোবিজ্ঞানৰ ওপৰত কিছু সংখ্যক জ্ঞান আহৰণ কৰি লোৱাটো উচিত, যাতে তেওঁৰ লগত অনা সুপৰিকল্পিত পাঠটো সুন্দৰভাৱে উপস্থাপন কৰিব পাৰে, আৰু তাৰ লগতে তেওঁ শিশুৰ ভিতৰত অন্তৰ্নিহিত হৈ থকা বিভিন্ন ধৰণৰ গুণ চৰিত্ৰ সাদৃশ্য বৈসাদৃশ্য ইত্যাদি বিভিন্ন ধৰণৰ চৰিত্ৰসমূহ যাতে তেওঁ উদঙাই তুলিব পাৰে, আৰু সেই চৰিত্ৰসমূহ এটি সঠিক পথত যাতে তেওঁ নিবলৈ সক্ষম হয়, আৰু শিশুক যাতে তেওঁ সক্ৰিয় কৰি বা মনোগ্ৰাহী কৰি ৰাখিব পাৰে ইত্যাদি সকলোখিনি কৰিবলৈ সক্ষম হ'ব শিক্ষকজনে যেতিয়া তেওঁ উপযুক্ত পৰিমাণে জ্ঞান থাকিব। নিৰ্দিষ্ট পাঠ্যক্ৰমৰ লগতে তেওঁ শিশুৰ মনোবিজ্ঞানৰ লগত ওপৰতো তেওঁ জ্ঞান থাকিব লাগিব, আৰু যিহেতু বংশগতি আৰু পৰিৱেশে শিক্ষাৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা গ্ৰহণ কৰে, গতিকে তেওঁ মনোবিজ্ঞানৰ প্ৰতিটো বিষয়ৰ ওপৰত কম বেছি পৰিমাণে হ'লেও জ্ঞান আহৰণ কৰাটো উচিত তেওঁ নিজৰ পাঠ্যক্ৰম উপস্থাপন কৰাৰ আগতে। তেতিয়াহে তেওঁ এটা শৈক্ষিক বাতাৱৰণ, এটা সুন্দৰ পৰিৱেশ গঢ়ি তুলিবলৈ সক্ষম হ'ব, আৰু সেই সুন্দৰ পৰিৱেশটিতে এটি শিশুৰ বিভিন্ন ক্ষমতাসমূহ তেওঁ বিকাশ সাধন কৰিব পাৰিব। শিক্ষাৰ ক্ষেত্ৰত বংশগতিৰ কথা বিবেচনা কৰিবলৈ গ'লে আমি দেখিবলৈ পাওঁ যে শিক্ষা আৰু শিক্ষকৰ দায়িত্ব এই ক্ষেত্ৰত একেবাৰে নগণ্য। বিদ্যালয়লৈ শিশুসকল আহে জীৱনৰ উপযোগী প্ৰশিক্ষণ আৰু পাঠ গ্ৰহণ কৰাৰ বাবে। এতিয়া এই ক্ষেত্ৰত এই যোনটো এইমাত্ৰ পইণ্ট কোৱা গ'ল যে শিক্ষাৰ ক্ষেত্ৰত বংশগতিৰ কথা বিবেচনা কৰিবলৈ গ'লে আমি দেখিবলৈ পাওঁ যে শিক্ষা আৰু শিক্ষকৰ দায়িত্ব এই ক্ষেত্ৰত একেবাৰে নগণ্য। বিদ্যালয়লৈ শিশুসকল আহে জীৱনৰ উপযোগী প্ৰশিক্ষণ আৰু পাঠ গ্ৰহণ কৰাৰ বাবে। গতিকে ক'ব বিচাৰিছে এই পইণ্টটোৱে এইটোৱে যে এটি শিশুৰ বিকাশ সাধনত শিক্ষা আৰু শিক্ষকৰ ভূমিকা নগণ্য বুলি, কাৰণ
ইতিমধ্যে কোৱা গৈছে যে এটি শিশুৱে জন্ম সূত্ৰে কিছুমান প্ৰতিভা অধিকাৰী হয় বা কিছুমান গুণৰ অধিকাৰী হয় কিছুমান সৃজনশীল ক্ষমতা বা সৃষ্টিশীল মনোভাৱৰ অধিকাৰী হয় জন্ম সূত্ৰে আৰু সেই জন্ম সূত্ৰে লাভ কৰা গুণখিনিক লৈ বিদ্যালয়লৈ শিশুজন আহে তেওঁ নিজৰ জীৱনটোক এটি উপযোগী কৰি তুলিবলৈ গতিকে সেই সকলোখিনি তেওঁ ইতিমধ্যে আহৰণ কৰিয়ে আহিছে গতিকে তেওঁক কেৱল প্ৰয়োজন প্ৰতিপালনৰ গতিকে এই প্ৰতিপালন কৰাৰ দায়িত্বহে এজন শিক্ষকৰ গতিকে শিক্ষকক আমি পথ প্ৰদৰ্শক বন্ধু হিচাপে বিবেচনা কৰিব পাৰোঁ তেওঁ এনেকুৱা এজন পথ প্ৰদৰ্শক বা বন্ধু হ'ব লাগিব যিজন পথ প্ৰদৰ্শকে শিশুৰ অন্তৰ্নিহিত বা জন্মসূত্ৰে লাভ কৰা প্ৰতিটো প্ৰতিভা বা গুণ বা সৃষ্টিকামী মনোভাৱ সকলোখিনি যাতে তেওঁ বুজি পাবলৈ বা চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম হয় আৰু সেই সকলোখিনি সক্ষম হোৱাৰ পিছত শিক্ষকজনে শিশুজনক এটা সুন্দৰ পৰিৱেশৰ মাজেৰে তেওঁৰ প্ৰতিভাসমূহ বিকশিত কৰিব লাগিব গতিকে শিশুসকলে জন্মসূত্ৰে সকলোখিনি গুণ অৰ্হতা লৈ আহে বিদ্যালয়লৈ আৰু তেওঁলোকক কেৱল প্ৰয়োজন প্ৰশিক্ষণৰ আৰু সেই প্ৰশিক্ষণ দিবলৈ শিক্ষকজনে আহৰণ কৰিব লাগিব কিছুমান জ্ঞান আৰু যোনবোৰ জ্ঞান জড়িত হৈ আছে মনোবিজ্ঞানৰ লগত তেওঁ শিশুৰ প্ৰতিটো চৰিত্ৰ কেনেকৈ উদঙাই তুলিব পাৰি বা শিশুৰ মনটোক কেনেকৈ বুজিব পাৰি শিশুৰ অন্তৰ্নিহিত গুণসমূহ কেনেকৈ উদঙাই তুলিব পাৰি ইয়াৰ বাবে শিক্ষকজনে মনোবিজ্ঞানৰ জ্ঞান থকাৰ লগতে তেওঁ নিজেও আগ্ৰহী হ'ব লাগিব এটি শিশুৰ প্ৰত্যেকটো গুণ উদঙাই তুলিবলৈ তেওঁ বিদ্যালয়লৈ শিক্ষকতাৰ চাকৰি কৰিব আহোঁতে তেওঁ এইটো ভাবিব লাগিব যে মই এটি সমাজৰ দায়িত্ব ল'বলৈ গৈ আছোঁ আৰু শিশুসকল হৈছে সমাজৰ ভৱিষ্যতৰ নাগৰিক গতিকে প্ৰত্যেকজন শিশুক গঢ় দিবলৈ যাওঁতে শিক্ষকজনে শিশুসকলৰ অন্তৰ্নিহিত গুণসমূহ বিকশিত কৰিবলৈ সক্ষম হ'ব লাগিব যাৰ কাৰণে শিক্ষকজনে সকলোখিনি জ্ঞান আহৰণ কৰি এটি সুপৰিকল্পিত পাঠ প্ৰস্তুত কৰি যাতে তেওঁ নিজকে এটা শ্ৰেণীকোঠাত উপস্থাপন কৰিবলৈ সক্ষম হয় তেতিয়া আমি শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিবলৈ সক্ষম হ'ম শিক্ষা অনুষ্ঠানলৈ অহাৰ সময়ত সিহঁতে বংশগতি ধাৰালৈ আহে ইতিমধ্যে কোৱাই গৈছে যে শিশুসকলে জন্মসূত্ৰে সকলোখিনি লৈ আহে আৰু তেওঁলোকক কেৱল মাত্ৰ প্ৰশিক্ষণৰ প্ৰয়োজন এই ক্ষেত্ৰত বংশগতিৰ ধাৰাক নিৰ্ধাৰণ কৰাৰ বাবে শিক্ষকৰ কোনো সুযোগেই নাথাকে বংশগতিৰ বিভিন্ন সম্ভাৱনাসমূহক আদৰ্শ পৰিৱেশৰ মাজত উপস্থাপন কৰি পৰিস্ফুট কৰা সম্ভৱ শিক্ষা ক্ষেত্ৰত পৰিৱেশক শিক্ষকসকলে নিয়ন্ত্ৰণ কৰিব পাৰে নিজৰ ক্ষমতা আৰু বুদ্ধিমত্তাৰ সহায়েৰে গতিকে বংশানুক্ৰমে লাভ কৰা সকলোখিনি গুণ চৰিত্ৰক শিক্ষকজনে তেওঁৰ ক্ষমতা আৰু বুদ্ধিমত্তাৰে এটি উপযুক্ত পৰিৱেশ সৃষ্টি কৰি শিশুসকলক প্ৰশিক্ষণ দিব লাগে যাতে তেওঁলোকৰ সকলোখিনি গুণ সৃষ্টিকামী মনোভাৱ আমি সমাজৰ ভাল কামত নিয়োগ কৰিব পাৰোঁ এখন সুস্থ সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ়ি তুলিবৰ বাবে গতিকে এই ক্ষেত্ৰত শিক্ষকৰ ভূমিকা পথ প্ৰদৰ্শক হিচাপে তেওঁ শিশুসকলক প্ৰশিক্ষণ দিব লাগিব তেওঁলোকে জন্মসূত্ৰে লাভ কৰা সকলোখিনি গুণ বা চৰিত্ৰ বা সৃষ্টিকামী মনোভাৱ বা তেওঁলোকৰ দক্ষতা ইত্যাদি সকলোবোৰ সকলো ধৰণৰ শিক্ষা প্ৰচেষ্টাৰ মূলতে আছে পৰিৱেশৰ নিয়ন্ত্ৰণ সেয়েহে শিক্ষাৰ ক্ষেত্ৰত পৰিৱেশৰ গুৰুত্ব অধিক কাৰণ পৰিৱেশৰ প্ৰকৃতিয়ে শিক্ষকৰ হাতত এটা সুযোগ আনি দিয়ে যাৰ দ্বাৰা তেওঁ শিশুক তেওঁৰ সম্ভাৱনাৰ উপযোগী কৰি বিকশিত কৰি তুলিবলৈ সমৰ্থ হয় গতিকে আমি আজিৰ আলোচনাৰ পৰা এইটোৱেই গম পালোঁ যে বংশানুক্ৰম হৈছে বা বংশগতি হৈছে বংশানুক্ৰমে লাভ কৰা কিছুমান গুণ আৰু এই গুণসমূহ বিকশিত কৰি তুলিবৰ বাবে শিক্ষকজনে এটি উপযুক্ত পৰিৱেশ গঢ়ি তুলিব লাগিব আৰু এই উপযুক্ত পৰিৱেশটি গঢ়ি তুলিবৰ বাবে শিক্ষকজনে মনোবিজ্ঞানৰ জ্ঞান আহৰণ কৰাটো অতিকৈ প্ৰয়োজনীয় তেওঁ জানিব লাগিব যে এটি শিশুৰ বিভিন্ন চৰিত্ৰসমূহ বা এটি শিশুক কেনেকৈ বিকশিত কৰিব পাৰি তেওঁৰ বিভিন্ন অন্তৰ্নিহিত গুণসমূহ কেনেকৈ চিনাক্তকৰণ কৰি উলিয়াব পাৰি এই সকলোখিনি জ্ঞান এজন শিক্ষকৰ থাকিব লাগিব তেতিয়াহে তেওঁ এটি উপযুক্ত পৰিৱেশ গঢ় দিব পাৰিব আৰু সেই উপযুক্ত পৰিৱেশটোত শিক্ষকজনে বংশসূত্ৰে লাভ কৰা বংশানুক্ৰমে লাভ কৰা বিভিন্ন গুণসমূহ উদঙাই তুলি শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিবলৈ সক্ষম হ'ব ইয়াৰ উপৰিও শিক্ষকজনে বিষয়সমূহৰ আধুনিক উপকৰণ সংগ্ৰহ কৰিব লাগিব অৰ্থাৎ শিক্ষকজনে কিছুমান শিক্ষণীয় সঁজুলি বা শিক্ষণৰ লগত জড়িত সমল
সংগ্রহ কৰিব লাগিব জিবুৰৰ জৰিয়তে তেও যাতে সিনাক্তকৰণ কৰি উলিয়াব পাৰে যে কোনজন শিশুৰ কোনটো ক্ষেত্ৰত প্ৰতিভাশালী বা কোনজন শিশুৱে কিহত পাৰগত তেওঁলোকৰ ইচ্ছা অভিৰুচি ৰুচি ইত্যাদি সকলোখিনি যাতে তেও সিনাক্তকৰণ কৰি উলিয়াব পাৰে আৰু এই ক্ষেত্ৰত শিক্ষকজনে পাঠ উপস্থাপন কৰিব যাওঁতে কিছুমান শিকনীয় সঁজুলিও ব্যৱহাৰ কৰিব পাৰে ইয়াৰ উপৰিও শিক্ষকজনে ছাত্ৰ ছাত্ৰীবোৰক কিছুমান শিক্ষামূলক কামত নিয়োগ কৰিব পাৰে তেওঁলোকক দল বান্ধি দিব পাৰে দল বান্ধি দি তেওঁলোকক কিছুমান বিষয় দি তেওঁলোকক ক'ব লাগে যে তোমালোকে এই বিষয়বোৰৰ ওপৰত এটি প্ৰজেক্ট তৈয়াৰ কৰা আৰু তেতিয়া শিক্ষকজনে গম পাব যে কোনজন শিশু কোনটো বিষয়ত পাৰ্গত বা তেওঁলোকৰ ৰুচি বা ইচ্ছা আশা আকাংক্ষা কিহৰ লগত জড়িত হৈ আছে বা তেওঁলোকক স্বাধীনতা দিয়াৰ পিছত যিকোনো কামত শিক্ষকজনে গম পাব যে কোনখিনি শিশুৰ অন্তৰ্নিহিত গুণ হৈছে সৃজনকামী বা সৃষ্টিশীল মনোভাৱ ভাৱৰে পৰিপূৰ্ণ এনেকুৱা বিভিন্ন ধৰণৰ শিক্ষামূলক কামত যেতিয়া শিশুসকলক নিয়োগ কৰিব তেতিয়াও শিক্ষকজনে চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম হ'ব তেওঁলোকৰ বংশসূত্ৰে লাভ কৰা বিভিন্ন প্ৰতিভাসমূহ আৰু ইয়াৰ বাবে শিশুসকলক স্বাধীনভাৱে কাম কৰিবলৈ দিব লাগে আৰু এই সকলোখিনি সক্ষম কৰিবলৈ যাওঁতে এজন সুদক্ষ শিক্ষকৰ প্ৰয়োজন আৰু তেওঁ প্ৰশিক্ষণপ্ৰাপ্ত হ'ব লাগিব আৰু তেওঁ সকলোখিনি মনোবিজ্ঞানৰ জ্ঞান থাকিব লাগিব তেতিয়াহে তেওঁ বিভিন্ন ধৰণৰ শিক্ষণীয় পদ্ধতিসমূহ ব্যৱহাৰ কৰি শিশুসকলৰ মাজত থকা বিভিন্ন প্ৰতিভাসমূহ শিশুসকলৰ মাজত থকা বিভিন্ন ইচ্ছা আকাংক্ষাসমূহ চিনাক্তকৰণ কৰি উলিয়াব পাৰিব আৰু যোনবোৰ প্ৰতিভা তেওঁলোকৰ ভিতৰত লুকাই আছে তেওঁ যোনবোৰ প্ৰতিভা তেওঁলোকে বা প্ৰতিভা বা গুণ তেওঁলোকে বংশসূত্ৰে লাভ কৰিছে বংশানুক্ৰমে লাভ কৰিছে সেই সকলোখিনি বিকশিত কৰি তুলিবলৈ সক্ষম হ'ব এজন সুদক্ষ শিক্ষকে বা এজন প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকে গতিকে আজিৰ আলোচনাৰ পৰা আমি এইটোৱে বুজিলোঁ যে এটি শিশুৰ শৈক্ষিক দিশ আগুৱাই নিবলৈ হ'লে এটি শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিবলৈ হ'লে বংশগতি আৰু পৰিৱেশৰ ভূমিকা আমি নুই কৰিব নোৱাৰোঁ গতিকে বংশগতি আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক বজাই ৰাখি এটি শিশুৰ বিভিন্ন গুণসমূহ কেনেকৈ আমি উদঙাই তুলিব পাৰোঁ এই ক্ষেত্ৰত শিক্ষকজনে এজন পথ প্ৰদৰ্শক ভূমিকা লোৱা উচিত আৰু তাৰ বাবে তেওঁ উপযুক্ত জ্ঞান আহৰণ কৰি লোৱাটো উচিত ধন্যবাদ